দ্য নিউজ প্লাছৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান ইয়েছ আইকনৰ মজিয়ালে আমি কথা পাতি আছোঁ যে কেনেকৈ আমি জীৱনত সফল হ'ব পাৰোঁ, সফলতাৰ পথত থকা প্ৰতিবন্ধকতা, বাধা, হেঙাৰ আমি কেনেকৈ আঁতৰাম, এই বিষয়ে আমাক মন্ত্ৰ দি আছে। আমাৰ সৈতে আছে পূৰ্বৰ দৰে আমাৰ ডাটা মেচনৰ স্বত্বাধিকাৰী মটিভেশ্যনেল স্পীকাৰ পৱন আগৰৱালা। পৱনজী, মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আপুনি ফিনেন্সিয়েল হেৰিৰ ভিতৰত আপোনাৰ সাক্ষৰতাৰ বিষয়ে আপুনি অলপ কথাখিনি ক'লে। এতিয়া মই আৰু কিছুমান কথা বিশ্বাস জানিব বিচাৰিছোঁ। বৰ্তমান সময়ত বহুতবিলাক কথা চৰ্চাল আছে, যেনেকৈ এটা চৰ্চাত ধৰ্ম, মানুহ ধৰ্মক লৈ বহুত চেতন, ধৰ্ম মানে ধৰ্মৰ কথাত বহুত স্পৰ্শকাতৰ মানুহ, খুব সংবেদনশীল। আপুনি ধৰ্ম মানে আপুনি ধৰ্মক কেনেকৈ লৈছে, আপুনি কিদৰে লৈছে ধৰ্ম বিষয়টো? মই কিছুমান কথা কওঁ আপুনি, কিন্তু কণ্ট্ৰাডিকশ্যন নল'ব, জাষ্ট ইট ইজ মাই অপিনিয়ন। একচুৱেলি মই আগতে ধৰ্ম বহুত মানিছিলোঁ, টিল 25-30 খুব মন্দিৰ পূজা মানে কৰিছিলোঁ, কিতাপ পঢ়ি পঢ়ি বহুত ধৰণৰ কিতাপ পঢ়ি, তাৰপিছতে মোৰ অলপ মই আই বিকাম স্পিৰিচুৱেল, মানে স্পিৰিচুৱেল মানে কি, মই জানো গড ইজ দেয়াৰ, ভগৱান আছে, বিশ্বাস কৰোঁ, চব সৃষ্টিকৰ্তা এজন আছে, যে মানে আমিতো এনেই নহয়, পৃথিৱীখন এজন দেয়াৰ ইজ সম্বডি ক্ৰিয়েটৰ, হি ইজ কণ্ট্ৰলিং দ্য আৰ্থ, গোটেই চান মুন। কিন্তু মই এনেকৈ নকৰোঁ যে মই মানে কি, মই এতিয়া লাষ্ট 10-15 বছৰ পিছত মই পূজা উজা বহুত কম কৰাওঁ, মানে মানে বহুত পঢ়াৰ পিছত মই কৰোঁ। তাৰপিছত মই গম পালোঁ যে আমি এটা কুৱেশ্যন, মই বহুত কিতাপ পঢ়িলোঁ, এখন কিতাপ পঢ়িছিলোঁ, ৱাই আই এম ইন আৰ্থ, ৱাই আই এম ইন দ্য আৰ্থ, ৱাই আই এম ইন আৰ্থ, মই পৃথিৱীত কেলে আছোঁ, মোক কোনে পঠিয়ালে, সেই কিতাপখন পঢ়িছিলোঁ মই, ৰিক ৱাৰেনৰ কিতাপখন, আজি 10-15 বছৰ আগতে। সেই কিতাপখনে মোক লাইফ চেঞ্জ কৰি দিলে। মই ভাবিছোঁ আমি চবেই, আমি কেতিয়াবা নিজক সুধোঁ নেকি, আমি পৃথিৱীখনে কেলে আহিছোঁ, চবৰে, আমি এতিয়া মোবাইল কিনো, তাতো ফাংচন থাকে যে মোবাইলৰ কথা পাতিম, চাৰ্ট যিহেতু নিছোঁ পিন্ধিবৰ কাৰণে, চকীখন আছে বহিবৰ কাৰণে, আমাকো কোনোবাই সৃষ্টি কৰিছে, আমাৰ সৃষ্টিৰ কাৰণটো কি? আমি ইয়াত কি খাবলৈ, ববলৈ, জেবিছত গৈ জেলেবি খাবলৈ, ফূৰ্তি কৰিবলৈ, নেটফ্লিক্স চাই শুই 60 বছৰ কটাই ঢুকোৱা, সেইটো কাৰণে দেয়াৰ ইজ চাম পাৰ্পজ। আমাৰ পৃথিৱী যে আমাৰ সৃষ্টি কৰিছে কোনোবা এজন, কোনোবা ইমান ছুপাৰ কম্পিউটাৰ, আমিয়ে গোটেই ছুপাৰ কম্পিউটাৰ বনাইছোঁ, গোটেই আকাশৰ যিটো ডাবল জেম্বোজেট প্লেনখন যায় 800 মানলৈ আমেৰিকাৰ নামে ইয়াৰ পৰা, সেইখন আমাৰ নিচিনা মানুহে বনাইছে, হিউমেনে বনাইছে। পৃথিৱীৰ যিমান সৃষ্টি আমি টিভি চাইছোঁ, আপুনি যিমান, আমাৰ নিচিনা কোনো মানুহে বনাইছে, সি এলাই মংগল গ্ৰহৰ পৰা অহা নাই, কোনো এলাইজ নহয়। তো মই তাতে কৈছোঁ যে হোৱাই উই আৰ ইন আৰ্থ, সেই কথাটো পঢ়ি পঢ়ি তাৰ ওপৰত মই বহুত কিতাপ পঢ়িলোঁ, আমাৰ পাৰ্পজ অফ লাইফ কি, আমি কেলে সৃষ্টি হৈছে, আমাৰ আমাৰ আমি আয়ত আহাৰ, আমি আহিছোঁ মৰিছোঁ, এই মাজত আমাৰ কৰ্তব্যটো কি? তেতিয়া গম পালোঁ গোটেই কিতাপ পঢ়ি যে উই আৰ হিয়াৰ নট টু, মানে 80% মানুহে ছাৰ্ভাইভেল ভাবে, কেনেকৈ আমি খাই গধূলিলৈ খানা পাই যাওঁ, কেনেকৈ মন টু মেন চেক পাই যাওঁ, দৰমহা পাই যাওঁ, ৰিটায়াৰমেণ্ট হৈ যাম, কিন্তু সেই কিতাপবোৰে কৈছে উই আৰ নট হিয়াৰ টু ছাৰ্ভাইভ, সেই জীৱ জন্তুৱে ভাবে, আমি ইয়াত আহিছোঁ সামথিং মেক দ্য ডিফাৰেঞ্চ টু দ্য ৱৰ্ল্ড, মানে পৃথিৱীখন ভগৱানে যেতিয়া ক্ৰিয়েট কৰিছে, এই পৃথিৱীখন আমাক পঠিয়াইছে পৃথিৱীখন আৰু বেটাৰ কৰিবৰ কাৰণে। যেতিয়া আমি চাওঁ আজি 50 বছৰ আগত যিবোৰ আমাৰ আছিলে, গাড়ী মটৰ নাছিলে, লাহে লাহে গাড়ী, ফৰ্ডে আহিলে গাড়ী বনালে, তাৰপিছত বিল গেট আহিলে কম্পিউটাৰ বনালে, উইণ্ড'জ বনালে, কোনোবাই হোৱাটছআপ দিলে, কোনোবাই এৰোপ্লেন দিলে, কোনোবাই AC দিলে, কোনোবাই মেডিচিন দিলে, কোনোবাই পেনিচিলিন দিলে, আজি 80 বছৰ আগত মানুহৰ 100 ইয়াৰ্ছ আগত মানুহৰ লাইফ আছিলে 40 ইয়াৰ্ছ, 40 ইয়াৰ্ছ হ'লে মানুহ মানে এভাৰেজ লাইফ 40 ইয়াৰ্ছ আছে, এভাৰেজ লাইফ 40 ইয়াৰ্ছ, মানে পেনিচিলিন লোৱা নাছিলে, এণ্টিবায়'টিক অলপ, যদি ঘাঁহ কাটিলে মানুহ মৰি যায়, মাইকী মানুহৰ বেবি হওঁতে মানে 50% বেবি মৰে, পেনিচিলিন তেখেতে মেডিচিন এণ্টিবায়'টিক ওলোৱাৰ পিছত আজি আমাৰ মানুহ বহুত বাঢ়িছিলে, টিবিৰ কাৰণে মানুহ মৰিছিলে, টিবি ভেণ্টিলেশ্যন লাগি গ'ল, কেঞ্চাৰ ভাল হৈ গ'ল, দে আৰ লটছ অফ ডিজিজ ডেট, সেইবোৰ কৰি কৰি আমাৰ এজটো 75 ইয়াৰ্ছ হ'ল, মানে মৰ্টেলিটি ৰেটটো কমি গ'ল আৰু হেৰি হৈ গ'ল, ডিউ টু চায়েন্স, আমাৰ আমাৰ নিচিনা মানুহ চায়েন্সৰ ৰিচাৰ্চ কৰি না 80, কিছুমান কাণ্ট্ৰি জাপানত 90 আছে, বোলে এইটো বোলে 120 বছৰ হৈ যাব, আৱাৰ লাইফ উইল লাইভ বাই, ডিউ টু চায়েন্স উইল লিভ বাই 120 ইয়াৰ্ছ আৰু 100 বছৰ পিছত। এই হিউমেন মানুহে সেইবোৰ, তেওঁলোকে মানুহে পৃথিৱীত আহি, তেওঁলোকে কিছুমান মানুহ 0.1% পিপুল, দে আৰ ইনভেষ্টিং দেয়াৰ টাইম টু ডু চামথিং টু দ্য ৱৰ্ল্ড, যে আজি তাজমহল এখন বনালে, আহি তাজমহলৰ পিছত কিমান মানুহ হোটেল চলিছে, সেই তাজমহল হোৱাৰ কাৰণে, সেই এটা তাজমহলৰ কাৰণে গোটেই আগ্ৰাখন চলি আছে আজি 50 বছৰ, কিমান কিমান চাকৰি ওলাইছে, কিমান সেইখন যদি নমৰালহেঁতেন তাজমহল,
আগ্রা কোনে গলতে আমি ভাবিলো আমি এটা কিবা এটা কৰি যাওঁ যে আমাৰ পিছত কিমান জেনারেশন খাব পাৰে সেই পাৰ্পাছটো মই হোৱাৰ পিছত দেখিলোঁ নাই আমাৰ পাৰ্পাছ ইজ নট টু অনলি ইট এণ্ড এনজয় ইয়াৰ লাইফ উই পাৰ্পাছ ইজ হাউ কেন উই কণ্ট্ৰিবিউট টু দ্য ৱৰ্ল্ড গছ জুবা ৰলো এখন স্কুলে কৰিলোঁ দুটা ল'ৰাক পঢ়িছোঁ ইয়াত আহিছোঁ এইটো মই কণ্ট্ৰিবিউট কৰিব কাৰণে আহিছোঁ যে হাউ কেন আই কণ্ট্ৰিবিউট টু দ্য দহটা ল'ৰাই যদি মোৰ পৰা শিকে দেট ইজ অলছ' পাৰ্ট অফ দিছ ইজ মাই পাৰ্পজ অফ লাইফ মানুহভাৱে পাৰ্পজ অফ লাইফ ইজ টু আৰ্ণ মানি নট নট পইচা আহিব এতিয়া আপুনি যিটো ধৰ্মৰ কথা কৈছে এনে আমাৰ সাধাৰণতে দেখা যায় যে ব্যৱসায়ী বা অন্য অন্য যিসকল আছে আমাৰ চৰকাৰী চাকৰিয়ালে হয় বহুতে আপোনাৰ বহুত গ্ৰহৰ প্ৰতিকাৰ কাৰণে আঙুঠিত পিন্ধে বহুত কিবা কৰে আৰু বিভিন্ন মন্দিৰত যায় সেৱা কৰে গতিকে আপুনি এইবিলাকত আপুনি বৰ বিশ্বাসী নহয় না মই চাওক মই মোক আই বিলিভ অন মাই ৱৰ্ক মই বিলিভ ইন ইয়ৰ ৱৰ্ক লাক আছে কিন্তু লাকৰ ওপৰত মই লাক 5% 95% মই কাম কৰি ল'ব আপুনি ইয়াত ষ্টন পিন্ধিব ইয়াৰ পৰা 5 লাখ কিলোমিটাৰ মংগল গ্ৰহ কেনেকৈ কণ্ট্ৰল কৰিব দাদা আপুনি বিজনেছটো মংগল গ্ৰহ কণ্ট্ৰল কৰিলে বামুণবোৰ আমাৰ একচুৱেলি কি আছে আমাৰ যেনেকৈ আপোনাৰ খ্ৰীষ্টান ধৰ্ম দেখিছোঁ যিবোৰ তেওঁলোকৰ এইবোৰ থাকে আপোনাৰ যিবোৰ চাৰ্চৰ যিকেইটা থাকে না পেষ্টৰ্ছ দে আৰ চ' নলেজেবল আজি খ্ৰীষ্টান ধৰ্মত মই দেখিছোঁ তেওঁলোকৰ চানডে চানডে মাতে তাতে মই ইউ এছ ইউ এছ গৈছোঁ না তেওঁলোকে দে টক এবাউট লিডাৰশ্বিপ দে টক এবাউট চামথিং নিউ আমাৰ আপুনি এইটো বেমাৰ হ'লে শিৱৰ পূজা কৰক এইটো পূজা হ'লে এইটো পূজা কৰক এইটো বোলে শনি পূজা কৰক এইটো কৰিলে শনি তেওঁ নিজৰ শনি লাগিছে নিজে ঠিক কৰিব নে লোকক ঠিক কৰি যায় আজি দিনত চব পৃথিৱীখন ইমান ফাষ্ট হৈছে লাইফটো আমাৰ খৰচ পাতি বাঢ়ি গৈছে আগৰ দিনত ঠিক আছিলে আগত পিপুল আজিৰ দিনত আগত মানুহ কি আছিলে একমাহ খেতি কৰি গোটেই বছৰ খাইছিলে নে মোবাইল ফোনৰ বিল আছিলে নে ইলেক্ট্ৰিক বিল আছিলে নে কাপোৰ পাইছিলে জোতা পাইছিলে চেণ্ডেল আমি ৰাবাৰ চেণ্ডেল পিন্ধিছিলোঁ ফিটাটো ভাঙিলে আমি চিঙি ৰবৰ লগাই লগাই পিন মাৰি আমি চলাইছিলোঁ নাৰিকল ৰচি মাৰি কিন্তু আজিতো নহ'ব তো আজি দিনত খৰচ বাঢ়িছে আগৰ দিনত ফ্ৰী টাইম আছিলে মানুহ চেলিব্ৰেশ্যন কৰিছিলে সপ্তমী অষ্টমী নৱমী দশমী 5 দিন আজি 5 দিন দশমী মানে ঘৰৰ দোকান দশমী হৈ যাব মই চাওঁ এইবোৰ চেলিব্ৰেশ্যন কমাই দিব লাগে আজি চাইনাত আপুনি চাওক অনলি এক সপ্তাহ গোটেই বছৰ বছৰত এক সপ্তাহ মানে ইউ এছত খ্ৰীষ্টমাছটো ডাঙৰ চেলিব্ৰেশ্যন আমি দুদিন পাই বন্ধ পায় অনলি 2 ডেজ খ্ৰীষ্টমাছ তাৰমানে আপুনি ক'ব খুজিছে আমাৰ ইয়াত মানে বন্ধ আমি দুৰ্গা পূজা গ'ল কেৰকেটাত লক্ষী পূজা কি আৰু পূজা এইটো কৰি দুৰ্গা পূজা কাতি বিহু এনেকুৱা কেৰকেটাত গোটেই মাহটো গুচি গ'ল তো কাম ক'ত কৰিব বিশ্বকৰ্মা পূজাৰ পৰা আৰম্ভ কৰি একদম দেৱালীলৈকে কেৰকেটাত পূজাই পূজা কাম কেনেকৈ সেইকাৰণে ডুবাইত অৰিজিনেল 150 তলা ব্ৰুজ খালিব বনাইছে কেৰকেটাত কাগজেও বনাইছে আমি ৰেপ্লিকাতে হেপি আপুনি এইটো কৈছে কিন্তু আমাৰ যিসকল ধৰ্মীয় ফেনেটিক্স কৰক মানে আমি তেওঁলোকে এতিয়া ইমান ইমান সময় নাই আমাৰ ওচৰত ইমান দীঘলীয়া সময় নাই গতিকে আগতে বৃন্দাবনত একমাহ হোলী খেলিছিলে বৃন্দাবনত হোলী একমাহ খেলিছিলে আগত মানে ফ্ৰী টাইম আছিলে আগত মাঘ বিহু আমি একমাহ বনাইছিলোঁ বহাগ বিহু একমাহ বনাইছিলোঁ মই এতিয়া আমি চাব লাগিব আপোনাৰ টাইম কিমান আছে কিমান আছে আপুনি ইয়ৰ কেৰিয়াৰ ইজ মোৰ ইম্পৰ্টেণ্ট আপোনাৰ ল'ৰা ছোৱালীক আমেৰিকাত পঢ়াব লাগিব ল'ৰা ছোৱালীক খৰচ কৰিব আগতে ফিজ নাছিলে আমি 1 টকা ফিজত স্কুল পঢ়িছিলোঁ এতিয়া 1 লাখ টকা স্কুল ফিজ আছে তেতিয়া আপুনি কেনেকৈ আপুনি যদি দুৰ্গা পূজা বনাব 1 লাখো ফিজ কৰিব দিব ক'বলৈ গ'লে বহুত গুৰুত্বপূৰ্ণ কথা কেইটামান কৈছে যে ধৰ্মৰ নামত আমাৰ যিটো গোড়ামী সেই তেনেকুৱা পৰম্পৰাগত গোড়ামী তেখেতৰ নাই তেখেতে সম্পূৰ্ণ গোড়া মই যিখিনি কথা পাতি এনেকুৱা লাগিলে এটা মই 10 মিনিট পূজা কৰোঁ দহ মিনিট পূজা কৰোঁ 10 মিনিট গা ধুতে লাগে মোক মোৰ টাইম ভেলু হ'ল মোৰ কাৰণে আচ্ছা তাতকৈ বেছি আপুনি সময় মই ছোৱালীক কৈছোঁ আমি আজি এ চি গাড়ীত যাওঁ এচিত আহোঁ তোমাক 1 ঘণ্টা গা ধুতে কেলে লাগে 1 ঘণ্টা তুমি 50 মিনিট কিতাপ এখন পঢ়া বাথৰুমত 1 ঘণ্টা কি কৰো আমি লেতেৰাই নাগতে ধুলি বুলি তোমাৰ ধুলি গতিকে আপুনি মানে যিসকলে নিজকে আপুনি হাউ ইউ প্ৰিজাৰ্ভ ইয়ৰ টাইম টাইম ইজ ভেৰি প্ৰিচিয়াছ 24 ঘণ্টা টাইম আছে আপুনি কেনেকৈ ক'ত ৱৰ্থিভাৱে আপুনি যদি বাথৰুমত 1 ঘণ্টা ইউজ কৰিব পাৰে মই ভাল পাওঁ মই বিচাৰোঁ যে মই ৰিডিউচ মাই টাইম হাউ ফাষ্ট আই কেন টেক ৱাট আপুনি কৈছে ধৰ্মত এই সিমানখিনি সময় নষ্ট কৰাতকৈ সেইখিনি কাম কৰক মই দেখিছোঁ বহুত মানে এসপ্তাহ যায় বদ্ৰী শিৱৰ পানী দিবলৈ যায় এইফালে বিহাৰ যায় এইফালে 1 সপ্তাহ দোকানত চেক বন্ধ হয় দোকান বন্ধ হৈ যায় 1 সপ্তাহ দোকান বন্ধ হৈ যায় আপুনি চাব লাগিব আপোনাৰ কেৰিয়াৰ ইয়ৰ শ্বপছ আৰ ভেৰি ইম্পৰ্টেণ্ট ভগৱানে আপোনাক কোৱা নাই যে মোক দোকান বন্ধ কৰি পূজা কৰিব নকয় গড নেভাৰ কল ইউ ডেট ইজ আৱাৰ আমাৰ মনত সোমাই আছে আমি কৰিব লাগে কিন্তু ভগৱানে বিচাৰে যে আপুনি কাম কৰক ভগৱান গড চেজ ডেট ইউ ৱৰ্ক ইউ মেক দ্য ডিফাৰেঞ্চ মই ক'লো ইউ আৱাৰ ডিউটি ইজ টু চেঞ্জ দ্য ৱৰ্ল্ড নট টু আক্স গড গড ভগৱানে কোৱা নাই যে মোক পূজা কৰক ভগৱানে কৈছে যে আপুনি কৰ্ম কৰক কিবা এটা পৃথিৱীখনত দি যাওক হি উইল বি হেপ্পী
আমি উল্টা কৰো আমি ভগৱানক পূজা কৰি থাকো এতে ঘৰ আপোনাৰ আপোনাৰ ঘৰ মন্দিৰ নামঘৰ আছে আছে সব আছে আছে পূজাত আপুনি মানে বেছি মই পূজাত নহয় 10 মিনিট হ ম্যাক্সিমাম 10 মিনিট 10 মিনিট আৰু মানে 10 মিনিট হাই হাত জৰু দেতা কৈ কওঁ হেতি ৱাইফাই কৰে আৰু 15 20 মিনিট বুজিছে তে এতিয়া আপুনি কো মানে ভাল মন্দিৰ আছে এতিয়া দৰ্শকক এটো কব বিচাৰিছে যে সময়টো আপুনি কামত খৰচ কৰক ধর্ম তো বাড়ি মেলে সব ধর্ম আছে ধর্ম সব ধর্ম আছে কিন্তু আমি এই দীঘলিয়া কব নালাগে মানে আমি 8 দিন 10 দিন আমি যেটো আছে সেইটো আপনি সেই টাইমটা ঘুরাই নেপায় আপনার লাইফত আপনি ইউ আপনি জন্ম মৃত্যু আছে ফিক্সড সেই টাইম যদি আমি ওয়েস্টেজ করো একমাহ পূজা করি একমাহ সেই ওয়েস্টেজ টাইমটা আপনার সেই হিসাবে যাতে ঠিক আছে আপনি এভারেজ হয়ে থাকবো পঞ্জি বনিব নয় আপনি কোটিপতি বনিব লাগে যদি আপনি সেইটো ভক্তি আপনি আরামত এভারেজ লাইফ থাকো আপনি একটা এভারেজ লাইফ জিয়াব লাগবে যদি আপনি ইউ ওয়ান্ট টু হ্যাভ সামথিং ডিফারেন্ট বিগ কিবা এটা ভাবিছে যে মই এনেকুৱা হোম তেতিয়াহলে আপনি এনেকে এনেকে সময় নষ্ট কৰিব নহব আপনি যদি এভারেজ লাইফ লস লাইক 19 লো দিব এডমিশন আপনি এখন মারুতি 800 লব এটা আসাম টাইপ ঘর থাকবে সাথে যদি আপনি 10 দিন পূজা করো যদি আপনার ধুনিয়া এখন মার্সিডিজ লাগে ভাল বিজনেস লাগে লস লাইক বাহির পড়াবো ধুনিয়া লাইফ বেটার লাইফ প্রতি বছর হলিডে ফরেন করব দেন ইউ হ্যাভ টু হ্যাভ ভেরি প্রপার ম্যানেজমেন্ট অফ টাইম এন্ড প্রোডাক্টিভিটি হব পয়সা টাইম আহিব পয়সা টাইম দিব টাইম ইজ মানি গোটে দুটা কথা আপনি কলে এটা হল মানে সময় আর লগতে পয়সা দুইটা ম্যানেজমেন্ট ভালো হবো লাগবে টাইম ইজ মানি সাকসেসফুল হবলে হলে জীবনত সফল হবলে আপনি যে ফর্মুলা দিলে আমার ফর্মুলা পাই কথা বুঝলো এটা হল আপনি কৈছে যে সময় ম্যানেজমেন্ট অত্যন্ত আমার হেই কথা আর পয়সা যেটা আপনি পয়সা পাইছে সেই পয়সাটা আপনি কিদরে ম্যানেজ করে অর্থাৎ সেইকেইটা ম্যানেজ করব পারলে আপনি আগে বাড়ি যিমানে সাকসেস হল দে আর ভেরি টাইম ম্যানেজমেন্ট ভেরি স্ট্রং এন্ড ফাইন্যান্সিয়াল ম্যানেজমেন্ট ভেরি স্ট্রং টাইম ফাইন্যান্সিয়াল এন্ড তেওঁলোকে ওয়ার্ক মানে তেওঁলোকে কাম মানে ৰাতিপুৱা উঠি মানে দে গিভ দ্য বেষ্ট এভৰি ডে মানে যি কাম কৰে মানে ভালকৈ কৰে মানে ৰাতিপুৱা উঠাৰ পিছত এনেকৈ নহয় লাষ্টলৈকে লাইফলৈকে তেওঁলোকে মানে হাছলাৰ বুলি কওঁ আমি তেওঁলোকে যেতিয়ালৈ কামটো পূৰা নকৰে এৰি নিদিয়ে আৰু দে গিভ 100% মানে মানে এই নাজন একদম পূৰা মন দি ফুল কৰে সেই তিনিটা যদি 100% দিব মন দি টাইমটো ভালকৈ মেনেজ কৰিব আৰু কি নাম সময়টো আৰু চৰি পইচা পইচাটো আপুনি যি ইনকাম কৰিব সেইটো ভালকৈ হাঁচি আহি ফুৰিব আপুনি পইচা ইনকাম কৰিছে বাট ফুটা দি ওলাই গ'লে তেনেকৈ পানী টেংকি ভৰ্তিছে খালী ওলাই গ'লে টেংকিটো ভৰি গিলাপ আছে আমি যে পানীৰ লিকেজ থাকিলে কি আৰু আমাৰ আমাৰ ইয়াতে বেছিভাগ এইটোৱে প্ৰব্লেম হয় মানে আমাৰ মানে ফিনেন্সিয়েল হেৰি নাথাকে এইটো আগত নাছিল আগতে ইমান এইবোৰ নাছিলে আগতে মানুহে পোষ্ট অফিচ নাই মোৰ দেউতাই পইচা ইনকাম কৰি নিজে কাগজ বান্ধি লুকাই লুকাই ৰাখিছিলে সেইটো আজি 50 বছৰ আগত নাছিলে কিন্তু টুডে ইউ দে আৰ লটছ অফ মানুহ পইচা পৰা পইচা বনায় পইচা বা পইচা মানে মনি ডাঙৰ ডাঙৰ পইচা মানুহ পইচা এনেই ইনকাম বিজনেছ কৰি পইচা বনায় তেওঁলোকে মেক দে মেক মনি ফ্ৰম মনি আজি ৰিলায়েন্স ৰিলায়েন্স কেনে বনাইছে পইচা বা পইচা বনাইছে এটা লেভেল পইচা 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 বনায় পইচাই পইচা দিব কিন্তু আপুনি যে পইচা বা পইচা বনাব জানে আপুনি ধনী হ'ব নোৱাৰে আপনি কাম করে কষ্ট করে 8 ঘন্টা করে পয়সা দে হ্যাভ মেড মানি দে নো হাউ টু ইনভেস্ট দ্য মানি এটা শেয়ার প্রাইস আপনি যেটা শেয়ার প্রাইস 100 টাকা আসলে 1 লাখ টাকা হয়ে গেল ব্যাংকত নহয় ইমান পয়সা গতি সেই সেই জ্ঞান থাকবে থাকবে লাগবে যে পয়সাটা আপনি কত বিনিয়োগ করলে আপনি বেশি উপকৃত হবো আজিকালি মিউচুয়াল ফান্ড আহিছে শেয়ার আহিছে যে আমার এডভোকেটস আছে ডক্টর্স আছে না গুয়াহাটীত মোর দেন 100 ফাইন্যান্সিয়াল এক্সপার্ট আছে তেনেকে কনসালটেন্সি দিয়ে আপনি জানিবেন লগা নাই আপনি তেওঁ কলে তেওঁ সব কৰি দিব খালি পয়সা দিলে তেনেকে ম্যানেজ কৰি দিব আপুনি ইয়াত বিনিয়োগ কৰক মানে এতিয়া এতিয়া এনেকুৱা জামানা নাই যে আপুনি অকল বেংকৰে জমা থওক আগতে বেংকত জমা থৈছিলে আজিকালি 7-8 বছৰ 8 বছৰমান লাগি যায় বেংকত পইচা জমা আপুনি যদি 1 লাখ টকা হয় দুগুণ হ'বলৈ 8 লাখ মানে 8 বছৰমান লাগিব কিন্তু সেই 1 লাখ টকাই যদি আপুনি বা শ্বেয়াৰ যদি ভালকৈ মিলে মানে কৰিলে নহ'ব চাবলৈ কোন শ্বেয়াৰ দিছে ক'ত কৰিছে ষ্টকচত সেইটো কৰিলে আপুনি 1.5 বছৰটো হয়তো দুগুণ হৈ যাব পাৰে গতিকে মই ভাবোঁ যে দৰ্শকেও এই কথা জনা উচিত যে ফিনেন্সিয়েল চিকিউৰ ফিনেন্সিয়েল লিটাৰেচি আচলতে সাক্ষৰতা বিত্তীয় সাক্ষৰতা কিমান প্ৰয়োজন আপুনি নিজকে জীৱনত আগবঢ়াই নিয়াৰ কাৰণে গতিকে আপুনি যিটো কাম কৰিব প্লেনফুলি কৰক আৰু পইচা যিখিনি আহে এইটো কথা বাৰম্বাৰ প্ৰমাণ এইটো কথা কয় যিমানখিনি পইচা আহে সেই পইচাখিনি কিমান টকা খৰচ কৰিব 100 টকাৰ কিমান টকা খৰচ কৰিব কিমান টকা ৰাখিব খাব আমাৰ যিটো থাম ৰুল যিটো কওঁ 25 টকা আমি খোৱা বোৱাত খৰচ কৰিব লাগে 100 টকা 25 বা 30 টকা মানে আমাৰ যিটো আমাৰ ঘৰৰ কিচেন ঘৰ কোৱাৰ 25 টকামান খৰচ কৰিব লাগে আপোনাৰ এইবোৰ আপোনাৰ ফুৰা আপোনাৰ চিনেমা চাবলৈ যোৱা মোবাইল বিল ইলেক্ট্ৰিক বিল বিনোদন 50 বিনোদন
মানে এটো কই ওয়ান্টস কো এটো নিডস ওয়ান্টস মানে মানে একদম নিডস নহয় মানে তাতক পড় মানে আপনি মোবাইল বিল আপনি সানডে লসলি খানা খাবার লগল হোটেল সিনেমা সর গল আপনি নেটফ্লিক্স বিল বিনোদন বিনোদন মনোরঞ্জন 10% খরচ কইলে আপনার পার্সোনাল ডেভেলপমেন্ট মানে হেইটো বহুত ডেভেলপ করে মানে আপনি কিতাব কিনা আপনার সেলফ ডেভেলপমেন্ট আপনি গ্রুমিং করা আপনি কি স্টাডি করেছে কোর্স করা মানে আপনি যে কোশ্চেন লাইফ লং লার্নিং হই থাকিব লাগে হদাই মানুষ এনে কেন যে কলেজ কইলে হেই 10% আপনি হদাই এডুকেশন নিজের সেলফ এডুকেশন খরচ করব 5% মানে পার্সোনাল হেলথ আপনার জিম যাওয়া আপনার তারপর এটা আছে শর্ট টার্ম আপনার শর্ট টার্ম ইনভেস্টমেন্ট করবেন কিছুমান আপনার ইমার্জেন্সি ফান্ড লাগে কিন্তু অকস্মাত এক্সিডেন্ট হল সাইমা আপনার অফিস আহিব নহিলে কিছুমান আপনার করোনা হল সাইমা কম চাকরি হল চারি পাঁচ মাহ মানে চাকরি নাথাকলে মানুষ চলিব একটা ফান্ড লাগে ফান্ড লাগে কারণ সেইটো কারণে ইমার্জেন্সি ফান্ড সেইটো কারণে প্রিপেয়ার হয়ে যাবলে এটা আমার কিবা কারণ এই পয়সা জমা করলে ইমান এটা আছে লং টার্ম ফান্ড লসলে ডাঙর হব বিয়া হব হায়ার কলেজে যাব সেইটো পয়সা আপনি 10-15 বছর আগত নলিয়াই মানে কিছুমান পয়সা আপনি 15 বছর আগত নলিয়াই সেইটো লং টার্ম ফান্ড এটা ফান্ড এনেক থাকে আপনি যেটো অকস্মাত কালি কিবা হল উলিয়াব লাগে ইমার্জেন্সি ফান্ড বলব আর এটা হল আপনার পার্সোনাল ডেভেলপমেন্ট নিডস ওয়ান্টস আর আসলে ধর্ম চ্যারিটি করব লাগে সেভিংস কিমান সেভিং এর কোনো 30% 20% লং টার্ম তাহলে 100 টাকার 30 টাকা আপনি জমা থাকবো লাগবে 20 টাকা আপনি লং টার্ম সেভিংস দীর্ঘমেয়াদী আর 10% 10-10 টাকা আপনি হ্রস্বমেয়াদী ইমার্জেন্সি কিবা আপনার চাকরি গোল বা কিবা হল কিবা ঘর অ্যাক্সিডেন্ট হল কিবা অকস্মাত ডাঙর বেমার হল প্রত্যেক মানে হেমারে প্ল্যান করা উচিত এটা মানে স্ট্যান্ডার্ডাইজ মানে এটা মূল নহয় ইস ইজ গ্লোবালি স্ট্যান্ডার্ডাইজ এইটু কইলে মানুষ কেতিয়া কষ্ট নাপায় মানে আচ্ছা আমি ইনভেস্টমেন্ট গোটেই আমি বেশি খরচ করে দিব ওয়ান্সত মানে আমি 5টা 5টা মোবাইল ইএমআই দিলো টিভি ডাঙর কিনলো সেইটো 30% যাব নালাগে আপনি এটা চাব লাগবে আপনার কিমান কিহত গেছে মাহেকত উলিয়াই লোক কত বেশি গেছে প্রত্যেকে এইটো মন করুক আসলে আপনি 100 টাকার কিমান টাকা আপনি কত খরচ করেছে এখানে কয়েছে 30% ধন 25% 30% ধন আপনি খাদ্যত আর 25% 30% ধন আপনি জমা এটা গাড়ি চলায় কন্ট্রোলার চলালে এক্সিডেন্ট নয় ফুল স্পিড চলালে গাড়ি খুন্দা খেলা আমি লাইফটা বেশি উল্টা পুল্টা খরচ করলে এক্সিডেন্ট মানে ড্রাইভিং লাইফ গাড়ি ড্রাইভিং করার নিচিনা বিজনেস ঘর ঘর ড্রাইভিং করা আপনি ধুনিয়াকে যে স্মুথলি ড্রাইভিং করে ঘর আপনি লাগলে ইনকাম 20,000 হোক ভালকে চলিব আপনি 2 লাখ টাকা ইনকাম করি মানুষ ঘর বেয়াকে চলে মানে এবার সুন্দরভাবে দেখে ব্যাখ্যা আগবাইছে আসলে গোটেই কথাখিনি আমি যদি এইবার অকমান পরিকল্পনা করে লোক প্ল্যানিং করে আমি আগবাড়ি পারিম আর তখেতর যদি কথা যে ইয়েস আই ক্যান আর তখেতে সেই তেনে একটা মনোভাব লয়ে তখেতে আহিছিলে খুদির সেই মরিয়নি আপনার বাগানখন কি আছিল আপনার বাগান যোরহাট নকসাই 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 বা যোরহাটৰ সমীপ নকসাই 20 কিলোমিটার নিলগৰ নকসাই বা ওলাই আহিছিলে তেতিয়া মনত এটাই ভাব আছিল যে ইয়েস আই ক্যান তারপর তেওঁ পরবর্তী সময়সাত তেওঁ কৈছে যে মানে অঙ্কশাস্ত্রৰ স্নাতকোত্তর ডিগ্রি ধারণ ললে লৈ পেলে তখেতে পরম্পরাগতভাবে চাকরি নিবিচারে সেনেকুৱা এটা সহজ জীবন নললে নলে প্রত্যাহ্বান ভরা ব্যবসায় মাজলে গেল আর ব্যবসায় তখন আজি শীর্ষত অবস্থান করেছে আজি আমি পবনগরলা ইয়াত দেখিলো আজির পৰা 5 বছর পিছত বা 10 বছর পিছত পবনগরলা কত দেখবে কম কিমান হব আর এই ব্যবসায় আমার যে কিমান বৃদ্ধি পাব না গ্রোথ মই তো কই থাকিম কারণ লাস্টলকে কন্ট্রিবিউট টু দ্য পিপল কন্ট্রিবিউট টু মাই সেলফ কন্ট্রিবিউট টু সোসাইটি লাস্টলি সব মই গোটেইখিনি অলরাউন্ড করব না Actually, more success is not only me. Success is how people around me grow. Leadership or definition, I'm a full budget. Leadership is first you become leader. Once you become leader, you make others leaders. So, I'm a sober leader. Leader, come sir, I'm a better leader. Bono, dunia ra history koi din sir last tot. Kok? Niya ga? Niya ga? Niya ga? Niya ga? আমি কেনেকে অন্ধবিশ্বাসত থাকো মানে এতিয়া আমি বহুত অন্ধবিশ্বাস আমি মানে কি মই এটা কওঁ যে যিকোনো বস্তু আপুনি নহয় বেলেগে কৈছে কি কথা জানিব নালাগে আমি নিজে মানে ধৰ্ম বহুত কথা আছে আমি আমি একচেপ্ট কৰিছোঁ আগৰটো কিন্তু আমি সদায় নিজকে ফিল্টাৰ কৰিব লাগে বস্তুটো বেলেগে কৈছে ঠিক আছে 100 বছৰ আগত এইটো সত্য আছিলে এতিয়া নহ'ব পাৰে এইটো মানে 50 ইয়াৰ্ছ আগতো যিটো কথা আছিলে আজি এইটো বস্তু কিন্তু আমি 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 একেটা বস্তু একচেপ্ট কৰিছোঁ এজন সুধিছিলে এনেকে বোলে আমাৰ ঘৰত কয় ৰাতি ঘৰ ঝাৰু দিব নালাগে ৰাতি ঝাৰু দিব নালাগে বুলি কয় কেলে দিব নালাগে কি কাৰণে মই নাজানো মই তাক এনচাৰ কম নি আগতে লাইট নাছিলে ঝাৰু দিলে বহুত বস্তু গুচি যাব এইকাৰণে ঝাৰু দিব নালাগে এতিয়া লাইট হ'লে ৰাতি দিবলৈ কি প্ৰব্লেম আছে এতিয়া আমি ৰাতি ঝাৰু নিদিওঁ অঁ
আগতে আছিল লাইট নাছিলে আন্ধাৰ যাও দিলে যাওৰ লগত আপোনাক কেও বেলা ঘৰ বস্তু গুছি যাব আচ্ছা হেকানে যাও দিব নাই আৰু এতিয়া যদি আমি ৰাতি যাও ৰাতি জনে মই ৰাতি যাও মই বেয়া বলে তেসম আপুনি নিজে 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 আপুনি জাৰি জুকাই থাকিব লাগিব কিছুমান হেমন্ত আছিল আগতে মাইকী মানুহ বলে আমাৰ আমাৰ সমাজত কৈছিলে শুকুৰবাৰে আৰু বুধবাৰে মাইকী মানুহ মাথা মাথা ধুব নালাগে কেলে বোলে হেমন্ত পানী শ্বৰ্টেজ আছিলে পানী না পানী আছে হেমন্ত পানী নাপাইছিলে কাৰণে দুদিন মাইকী মানুহ গা ধুলে চুলি বেছি লাগে পানী লাগেতো সেইকাৰণে দুদিন সপ্তাহ দুদিনে মূৰ ধুৱে বোলে ইয়াতে কথা এবাৰ কি হ'ল এবাৰ লেডি মানে ষ্টৰিটো কওঁ কেনেকৈ ৰান্ধো বাচ্চাটো মাক সুধিলে মানে মাকে সদায় মাছ আনে ডাঙৰ মাছ মাছ দীঘল বৰালি মাছ আনে মাছটো কি কৰে নাই মাথা আগফালটো নেজ পিছফালটো কাটি পিনি তিনিটা টুকুৰা কৰে মানে ফাৰ্ষ্ট বিন্দু লেন তিনিটা টুকুৰা সদায় ফ্ৰাই কৰে মাছটো দিব ফ্ৰাই কৰি ফ্ৰাই পেনত দিয়ে ফ্ৰাই পেনটো ডাঙৰ ফ্ৰাই পেন তিনিটুকুৰা তাৰপিছত নাতিটো সুধিলে মা বোলে আপুনি এইটো পূৰা দীঘলে দীঘলে কেলে ফ্ৰাই নকৰে পূৰা দীঘলেতো ফ্ৰাই কৰিব পাৰিলে জানো তিনিটুকুৰা কেলে কৰে তাৰপিছত মাকে চৰপৰা কৰিলোঁ সুধিলে কৈছে বোলে মইতো কম নকৰোঁ মোৰ মায়েকে মোৰ মায়ে এনেকৈ কাটিছিলে তাৰমানে নানীয়ে তোমাৰ নানীয়ে এনেকৈ কাটিছিলে নানীক সুধিলা নানীক গৈ দিলে নানী নানী কৈছে মোৰ মায়ে এনেকৈ কাটি এনেকৈ গৈ বহুত গ'ল তাৰপিছততো আগত গৈ একদম চাৰি পুখুৰ সুধিলে তাত কৈছোঁ নাই বোলে হেমত পেনটো সৰু আছিলে কাটিছিলে এতিয়া ফ্ৰাই পেন ডাঙৰ হওঁতেও কাটি আছে হেমত নাহিছিলে সৰু আছিলে পেনটো ঘৰত কাটিবলগীয়া হ'ল সৰুকৈ কাটিছিলে এতিয়া আৰু তেতিয়াও কাটে মানে কাটি আছিলে কাটি আছিলে কেলে কাটিছোঁ ক'ব নোৱাৰোঁ গতিকে পৰিৱেশ সময়ত আপুনি আমি কিছুমান বস্তু নহয় আমি কিছুমান ধৰ্মৰ নামত কিছুমান ধৰ্ম ঠিক আছে মানুহ ধৰ্মটো আছেই চব চবেই মই নকওঁ কিন্তু কিছুমান বস্তু আমি এজন আমি আজিৰ দিনৰ হিচাপে সেইটোকৈ স্পিৰিচুৱেল বুলি কয় স্পিৰিচুৱেল মিনছ ইউ হেভ একচেপ্টেড অনলি দ'জ থিং দেট ইজ ইউ চেড ইজ ৰাইট এইটোকৈ স্পিৰিচুৱেল ৰিলিজন বুলি কয় স্পেচিয়েল পিপুলছ আৰ দে ডোণ্ট ব্লাইণ্ডলি একচেপ্ট মই মুছলমান হ'লে চব মুছলমান ধৰ্ম দিম হিন্দু হ'লে চব শুনিম মই তাৰ হিন্দু হ'লে মই চব হিন্দু মই সেইকাৰণে টুডে ইউ শ্বুড লিভ এ স্পেচিয়েল লাইফ মই কওঁ য'ত আপুনি বিশ্বাস কৰে যে হয় দিছ ইজ ট্ৰু টুডে উইদাউট নয়িং ট্ৰু সামথিং ইউ শ্বুড নট একচেপ্ট ঠিক আছে পৱন আগৰৱালা ডাঙৰীয়া আপোনাৰ কথাখিনি আমি শুনি ভাল লাগিলে মই নিজেও বহুত উপকৃত হ'লোঁ আপোনাৰ কথা শুনি আৰু আমাৰ দৰ্শকো নিশ্চয় উপকৃত হৈছে আৰু আশা কৰিছে এইবিলাক কথা আপোনালোকে বাস্তৱ জীৱনত প্ৰযোজ্য কৰিবলৈ চেষ্টা কৰক তেখেতে খুব সুন্দৰভাৱে ফিনেন্সিয়েল লিটাৰেচি কি সেইটো শি ক'লে তেখেতে কেনেকৈ আপুনি বিত্তীয়ভাৱে সাক্ষৰ হ'ব লাগে কাৰণ তেতিয়াহে আপুনি আপুনি উপাৰ্জিত ধন এজন সাধাৰণ মানুহ যোনে ধৰক 10,000 টকা ইনকাম কৰিছে তেওঁ তেনেকুৱা এটা ফিনেন্সিয়েল চাউণ্ড হ'লে তেওঁ তেওঁ উপাৰ্জনটো বঢ়াব পাৰে বঢ়াই গ'ল আৰু মোৰ 10,000 টকা হ'লেও তেওঁ কৰিব পাৰে এজন 10,000 টকা উপাৰ্জন কৰা মানুহজনেও যদি এই কথাবিলাক ফৰ্মুলা প্ৰয়োগ কৰে মই কৈছোঁ স্কুলৰ এইটো লিটাৰেচি মা দেউতাই যদি 500 টকা দিয়ে নহয় ল'ৰা ছোৱালীক পকেট খৰচ তাৰপৰা সি 100 টকা বচাব লাগে এইটো ষ্টাৰ্ট ফ্ৰম স্কুল সেইটো তেওঁলোকক শিকাব লাগে আচলতে সৰু পৰা কেনেকৈ ছেভিং ছেভিংটো ঠিক আছে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা ছেভিংছ যাৰ যাৰ নাই সি কেনেকুৱা বিপদৰ পৰা আমি স্কুল ষ্টাৰ্ট ফ্ৰম স্কুল নাই দেখিলে এইটো গোটেই কিমান প্ৰয়োজন আজি নহওক আজিৰ এই আলোচনাৰ দ্বাৰা আমাৰ দৰ্শকসকল নিশ্চয় উপকৃত হৈছে আৰু সকলোকে মই পুনৰ পূৰ্বৰ দৰে আকৌ কওঁ যে হয় আমি আপুনি নিজকে কওক ইয়েছ আই কেন যদি আপুনি নিজকে ক'ব পাৰে আৰু সেই মন্ত্ৰটো অনুসৰণ কৰে হয় মই পাৰিম নিঃসন্দেহে আপুনি জীৱনত সফল হ'ব আপোনাৰ জীৱনত সাফল্য কামনা কৰি পৱন আগৰৱালা ডাঙৰীয়া পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি আমাৰ বিশেষ অনুষ্ঠান ইয়েছ আই কেনৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় দিছোঁ ধন্যবাদ।